আৰু প্ৰতি মুহূৰ্ততে বৃদ্ধি পাইছে কৰোনা ভাইৰাছত আক্ৰান্ত তথা মৃত্যু হোৱা লোকৰ সংখ্যা আৰু এই পৰ্যন্ত বিশ্বজুৰি কৰোনা ভাইৰাছত আক্ৰান্ত হৈছে মুঠ 2,76,293 গৰাকী লোক কোভিড 19ত আক্ৰান্ত হৈ এই পৰ্যন্ত মৃত্যু হৈছে 11,421 জন লোকৰ ইপিনে নিত ন ন ৰাষ্ট্ৰলৈ বিয়পিছে মাৰাত্মক কৰোনা ভাইৰাছ এই পৰ্যন্ত কৰোনা ভাইৰাছৰ গ্ৰাসত পৰিছে মুঠ 185খন দেশ চীনত এই পর্যন্ত 81,008 গৰাকী লোক আক্ৰান্ত হোৱাৰ বিপৰীতে মৃত্যুমুখত পৰিছে 3,255 গৰাকী লোক ইটালীত কৰোনাত আক্ৰান্ত হৈছে 47,021 গৰাকী লোক মৃত্যুৰ সংখ্যা চীনতকৈ অতিক্ৰম কৰিছে ইটালীত দেশখনত মৃত্যুৰ সংখ্যা বৃদ্ধি পাইছে 4,032 গৰাকীলৈ ভাৰতত এই পৰ্যন্ত 258 গৰাকী লোক কৰোনাত আক্ৰান্ত হোৱাৰ বিপৰীতে মৃত্যু হৈছে 5 জন লোকৰ সম্প্ৰতি সমগ্ৰ বিশ্বজুৰি 185খনকৈ দেশ আক্ৰান্ত হৈছে এই মাৰাত্মক ভাইৰাছত সংহাৰ চলাইছে মহামাৰী কৰোনাই সৰ্বত্ৰে আৰু কৰোনা প্ৰতিৰোধ কৰিবৰ বাবে সৰ্বত্ৰে ব্যৱস্থা গ্ৰহণ কৰা হৈছে যদিও ইখনৰ পিছত আন এখন দেশলৈ সম্প্ৰসাৰণ হৈছে এই মাৰাত্মক কৰোনা ভাইৰাছৰ সংক্ৰমণ বিভিন্ন প্ৰান্তত আছে আমাৰ সাংবাদিকসকল কত কেনেদৰে বৰ্তমান ৰাইজ সতৰ্ক হৈছে সেই বিষয়ে আমাক জনাব আমাৰ সাংবাদিকসকলে আমি প্ৰথমে মহানগৰীত থকা সতীৰ্থ সাংবাদিক ভাস্কৰ জ্যোতি হাজৰিকাৰ সৈতে সংযুক্ত হৈছোঁ ভাস্কৰ বৃহৎ প্ৰত্যাহ্বান এতিয়া দেশবাসীৰ সন্মুখত সমান্তৰালকৈ ৰাজ্যবাসীৰ সন্মুখত আৰু মহানগৰবাসীৰ সন্মুখতো বৃহৎ প্ৰত্যাহ্বান বিশ্ববাসীৰ সন্মুখত এক বৃহৎ প্ৰত্যাহ্বানৰূপে থিয় দিছে এই যি কৰোনা ভাইৰাছ আৰু ইতিমধ্যে দেখিবলৈ পোৱা হৈছে এখনৰ পাছত আনখন যি দেশ এই যি কৰোনা ভাইৰাছ ইয়াত আক্ৰান্ত হ'ব ধৰিছে ইতিমধ্যে 185খন দেশ ইতিমধ্যে এই কৰোনাৰ আক্ৰান্তত আচলতে সংকৃত বা আক্ৰান্ত দেখিবলৈ বা সংখ্যা দেখিবলৈ পোৱা গৈছে গতিকে এই ক্ষেত্ৰত যিহেতু প্ৰতিখন আচলতে দেশৰ প্ৰতিখন ৰাজ্যৰ ৰাজ্য চৰকাৰৰ ফালৰ পৰা বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে ইতিমধ্যে ৰাজ্য চৰকাৰৰ ফালৰ বিশেষকৈ অসম চৰকাৰৰ ফালৰ পৰাও যি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছিল তাৰ ফল আমি দেখিবলৈ পাইছোঁ যে যিহেতু আমি গুৱাহাটী মহানগৰীৰ আমি পুৱাৰ পৰা আমি আছিলোঁ গুৱাহাটী ৰাজপথত আমি দেখিছিলোঁ কিন্তু পূৰ্বৰ আচলতে যি গুৱাহাটীত ৰাজপথৰ যি ধৰণৰ দৃশ্যাংশ যি ধৰণৰ ভিৰ সেয়া আচলতে নাই সকলোৱে যেন সজাগ হৈছে আচলতে ঘৰৰ পৰাই বহু লোক ইতিমধ্যে ঘৰৰ পৰাই আচলতে সকলো যাৰ অফিচ কাছাৰী যিসমূহ কাম সেই ঘৰৰ পৰাই কৰিবলৈ লৈছে তাৰে যেন ফল দেখিবলৈ পোৱা গৈছে কাৰণ সাম্প্ৰতিক সময়ত আমি যিটো চাওঁ আজি দিনটোত যিটো চাওঁ এতিয়া ঘড়ী 12 বাজি গৈছে কিন্তু গণেশগুৰি যিটো আচলতে গুৱাহাটীৰ প্ৰাণকেন্দ্ৰস্বৰূপ বুলি কোৱা হয় বহু সময়ত আৰু এই মাজত আচলতে এইটো স্থানত গুৱাহাটীৰ এই গণেশগুৰিত কিন্তু এই সময়ত যি ধৰণৰ ভিৰ থকা যায় প্ৰতিদিনত আজি কিন্তু সেয়া যোৱা কিছুদিন পাই বিগত 3 দিন ধৰি যদি চাই আপুনি সেই ভিৰ আচলতে দেখিবলৈ পোৱা যোৱা নাই আৰু এইখিনিতে মই কৈ থওঁ যিহেতু দেশৰ প্ৰধানমন্ত্ৰীগৰাকীৰ আহ্বান আছে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীৰে যি ধৰণৰ আহ্বান জনাইছে সেই আহ্বানক সহায় জনাবলৈ ওলাইছে মই মোৰ লগত বহুকেইজন যুৱক আছে যিহেতু মই তেওঁলোকৰ কাষলৈ যাম অকণমান দিন ৰৈ দিয়ে দাদা মই তেওঁলোকৰ কাষলৈ যাম তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম আচলতে যিহেতু কেমেৰা বহুতে হয়তো ক'ব নিবিচাৰে বা তেওঁলোকে কেমেৰা দেখিলে বহুতো আঁতৰিছে গতিকে এই ক্ষেত্ৰত আমি যাম বিভিন্ন লোক আছে মই তেওঁলোকৰ কাষলৈ যাম তেওঁলোকৰ প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম যি নহওক মই ইতিমধ্যে কৈছোঁ যে সাম্প্ৰতিক সময়ত আছে আজি দিনটো যদি চাই আপুনি যথেষ্ট ভিৰ কৰিবলৈ পোৱা দেখিবলৈ পাইছে মই এগৰাকী বাইদেউ আছে মই তেওঁৰ কাষলৈ যাম যিহেতু দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে এটা আহ্বান জনতা কাৰ্ফিউ হিচাপে কেনেদৰে গ্ৰহণ কৰিব জনতা কাৰ্ফিউ কেনেদৰে পালিব মই ভালকৈ পালন কৰিম এইটো কৰা উচিত চবৰে সেইকাৰণে আজি ওলাই আহিছোঁ আজি ভাল এটা হেৰি দিছে মই পালিম এনেদৰে আজি এটা তেওঁলোকে ওলাই আহিছে এনেদৰে বহু লোক এনেদৰে আজি ওলাই আহি যি নিত্য প্ৰয়োজনীয় যি সামগ্ৰী সেই সামগ্ৰী ক্ৰয় কৰিব যিহেতু অহাকালি দিনটোত ধন্যবাদ ভাস্কৰ ভাস্কৰ এই মুহূৰ্তত আমি ধন্যবাদ জনাইছোঁ আপোনাক আৰু সদায় ব্যস্ত গণেশগুৰিত বিপৰীত দৃশ্য পৰিলক্ষিত হৈছে সকলোৱে মুহূৰ্তত সতৰ্ক হৈছে সজাগ হৈছে আমি ডিব্ৰুগড়লৈ যাম ডিব্ৰুগড়ত আছে আমাৰ সাংবাদিক টমাছ বুঢ়াগোহাঁই টমাছ সংযুক্ত হৈছোঁ আপোনাৰ সৈতে বৰ্তমান কি ব্যৱস্থা গ্ৰহণ কৰা হৈছে ৰাইজক সজাগ কৰিবলৈ সতৰ্ক কৰিবলৈ স্বাস্থ্য বিভাগৰ আজিৰ দিনটোত কি দায়িত্ব পৰিলক্ষিত হৈছে হয় জয়ন্ত মই প্ৰথমে জনালোঁ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বৰ্তমান আহি ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ত উপস্থিত হৈছে আৰু বৰ্তমান যি অধ্যক্ষৰ যি কোঠা আছে তাতে বৰ্তমান তেখেতে বৈঠকত মিলিত হৈছে ইয়াত অধ্যক্ষ হিৰণ্য কুমাৰ গোস্বামীৰ লগতে অধীক্ষক আৰু প্ৰতিটো বিভাগৰ যি মুৰব্বী চিকিৎসক আছে সকলোৱে ইয়াত একেলগে মিলিত হয় বৰ্তমান এক গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হৈছে আৰু ইতিমধ্যে আৰু ইয়াৰ পাছতে তেখেতে যি ইয়াত নতুনকৈ এটা বিভাগ তৈয়াৰ কৰা হৈছে কৰোনাৰ সৈতে যুঁজিবলৈ সেই বিভাগটো তেখেতে পৰিদৰ্শন কৰিব আৰু লগতে
কেনেকুৱা ধৰণৰ প্ৰস্তুতি চলাইছে অসম চিকিৎসা মহাবিদ্যালয়ে, সেয়া হয়তো তেখেতে বুজ ল'ব আৰু তাৰপিছতে তেখেতে সংবাদ মাধ্যমক আহি এই বিষয়ে জনাব। কিন্তু বৰ্তমান তেখেতে আহি ইয়াত উপস্থিত হৈছে, ইয়াৰ প্ৰতিটো বিভাগৰ মুৰব্বীসকলৰ লগত তেখেত প্ৰত্যেকটো বিভাগৰ আলোচনা কৰিছে আৰু প্ৰতিটো বিভাগৰ বিষয়ে বুজ লৈছে আৰু কেনেধৰণে আচলতে এই ৰোগৰ সৈতে যুঁজা যাব, যদি কোনোবা পজিটিভ ওলায় কেনেধৰণে ইয়াত ব্যৱস্থা গ্ৰহণ কৰা হ'ব সেই বিষয়ে বিশদভাৱে বৰ্তমান আলোচনা হৈ আছে। এটা গুৰুত্বপূৰ্ণ আলোচনা আৰু অসম চিকিৎসা মহাবিদ্যালয়ত মই যিমানটোৰ সম্ভৱ দৰ্শকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু মন্তব্য ল'বলৈ চেষ্টা কৰিম, কাৰণ কেইটামান মুহূৰ্তৰ পিছতে তেখেতে ওলাব আৰু আমি তাৰপিছত জানিবলৈ চেষ্টা কৰিম। ইতিমধ্যে বাহিৰত যি বাহিৰত যদি আমি চাওঁ চিকিৎসকসকল আছে, ইয়াত প্ৰশাসনৰ লোকসকল আছে, আমি তেওঁলোকৰ লগতো কথা পাতিবলৈ চেষ্টা কৰিম। আৰু মই বৰ্তমান ইয়াৰ অসম চিকিৎসা মহাবিদ্যালয়ৰ মই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ইয়াত এতিয়া বিভিন্ন ধৰণৰ ইয়াত সজাগতামূলক ব্যৱস্থা ইয়াতো লোৱা হৈছে, যি যোন লোক ভিতৰলৈ প্ৰৱেশ কৰিছে সকলোৰে চেনিটাইজাৰ ব্যৱহাৰ কৰি বা চাবোনেৰে হ'লেও হাত ধোৱাৰ পিছতে ভিতৰলৈ প্ৰৱেশ কৰিবলৈ দিয়া হৈছে। মই যিসকল ইয়াৰ চিকিৎসক আছে তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম, প্ৰশাসনৰ লোকসকল আছে, আৰু ভিতৰত যদি সম্ভৱ হয় ভিতৰৰ দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম। আৰু কেইটামান মুহূৰ্তৰ পিছতে মন্ত্ৰীগৰাকী ওলাই আহিব, তেখেতে সংবাদ মাধ্যমত কি কথা উল্লেখ কৰে সেয়া কিন্তু লক্ষণীয় হ'ব, কাৰণ অসম চিকিৎসা মহাবিদ্যালয় আমি দেখিছিলোঁ তৎপৰ হৈ আছিল এই ৰোগৰ সৈতে যুঁজিবলৈ। এটা আছুতীয়া বিভাগ এটা তৈয়াৰ কৰা হৈছিল য'ত 14খনকৈ বিচনা, 2টাকৈ ICU তাত তৎকালীনভাৱে যুদ্ধকালীনভাৱে নিৰ্মাণ কৰা হৈছে, য'ত যদি কোনো লোক পজিটিভ ওলায় তাত আছুতীয়াকৈ ৰখাৰ ব্যৱস্থা তেওঁলোকে তাত কৰিব। আৰু সেই সকলো দিশ চালি জাৰি তেখেতে কি মন্তব্য কৰে সংবাদ মাধ্যমৰ আগত, কিন্তু সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। জয়ন্ত টমাছ, এই পৰ্যন্ত ডিব্ৰুগড় AMCHত কিমানটা তেজৰ নমুনা পৰীক্ষা কৰা হৈছে কৰোনাৰ সন্দেহত? হয় জয়ন্ত, বৰ্তমান আজি দিনটো কথা আমি বৰ্তমানলৈকে গম পোৱা নাই, কিন্তু কালিৰ দিনটোলৈকে 150তকৈ অধিক লোকক ছাৰ্ভিলেঞ্চত ৰখা হৈছিল, তেওঁলোকৰ তেজৰ নমুনা ইতিমধ্যে পঠোৱা হৈছিল আৰু বেছিভাগৰে কিন্তু বৰ্তমানলৈকে কোনো লোকৰ কিন্তু পজিটিভ বৰ্তমানলৈকে অহা নাই, সেয়া এটা ভাল খবৰ হৈছে। আৰু যিসকল লোক বিশেষকৈ বহিঃৰাজ্যৰপৰা, কেৰেলাৰপৰা আৰম্ভ কৰি বিভিন্ন বহিঃৰাজ্যৰপৰা য'ত এই ৰোগৰ প্ৰাদুৰ্ভাৱ পৰিলক্ষিত হৈছে, তাৰপৰা যিসকল লোক আহিছে তেওঁলোকক কিন্তু বিশেষভাৱে ৰাখি তেওঁলোকৰ স্বাস্থ্য পৰীক্ষা কৰা হৈছে, তেখেতৰ তেওঁলোকৰ তেজৰ নমুনা, থুক এখা নমুনা লোৱা হৈছে। আৰু কোনো লোকৰ এটাই ভাল খবৰ, কোনো লোকৰ বৰ্তমানলৈকে পজিটিভ কিন্তু এতিয়ালৈকে পোৱা নাই। বহু ধৰণৰ উৰা বাতৰিও সৃষ্টি হৈছিল, এজন চিকিৎসকৰ কথা কোৱা হৈছিল তেখেতে যিহেতু ডুবাই পাই আছিল, তেখেতৰ গাটো কিন্তু পৰৱৰ্তী সময়ত কৰোনাৰ কোনো ধৰণৰ অৱস্থিতি পোৱা নগ'ল। গতিকে এতিয়া তাৰ পিছৰ পৰ্যায়ত কেনেদৰে যুঁজাব সেই বিষয়ে এতিয়া বৰ্তমান আলোচনা কৰি থকা হৈছে। আৰু যিহেতু 150তকৈ অধিক লোকক বৰ্তমান ছাৰ্ভিলেঞ্চত ৰখা হৈছে, তাৰ ভিতৰত এজনো যদি কেনেবাকৈ পজিটিভ ওলায় সেই ৰোগৰ সৈতে কেনেকৈ যুঁজা হ'ব সেই বিষয়ে মূলত বিশেষভাৱে আলোচনা হৈছে। আৰু প্ৰতিটো বিভাগৰ যি মুৰব্বী চিকিৎসকসকলক লগত লৈ স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে বৰ্তমান ইয়াতে এই বিষয়ে আলোচনা কৰিছে আৰু কি মন্তব্য কৰে সেয়া পিছত আমি গম পাম। আৰু ইয়াৰ পিছতে তেখেতে সেই বিভাগসমূহ পৰিদৰ্শন কৰিব বুলিও আমি গম পাইছোঁ আৰু কেইটামান মুহূৰ্তৰ পিছতে তেখেতে ইয়াৰ পৰা ওলাই যি আছুতীয়া বিভাগ নিৰ্মাণ কৰি থকা হৈছে য'ত কৰোনা সৈতে যুঁজিবলৈ সেই বিভাগটো পৰিদৰ্শন কৰিব। কিছু যদি সম্ভৱ হয় আমি কথা পাতিবলৈ চেষ্টা কৰিম, কিন্তু হয় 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 টমাছ, যিহেতু স্বাস্থ্যকৰ্মী তাত উপস্থিত আছে, তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰক AMCHত বিশেষভাৱে কি কি পদক্ষেপ গ্ৰহণ কৰা হৈছে, যিহেতু এটা বিশেষকৈ সুকীয়াকৈ কক্ষ তাত স্থাপন কৰা হৈছে, আইচলেশ্যন ৱাৰ্ড তাত স্থাপন কৰা হৈছে, আৰু পৰিষ্কাৰ পৰিচ্ছন্নতাৰ ক্ষেত্ৰত বা অভাৱ অভিযোগ, বিশেষকৈ হেণ্ড চেনিটাইজাৰৰ যি অভাৱ, এইসমূহ সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত বা দূৰ কৰাৰ ক্ষেত্ৰত AMCHত আৰু কি কি পদক্ষেপ গ্ৰহণ কৰা হৈছে তাত উপস্থিত থকা স্বাস্থ্যকৰ্মীসকলৰ পৰা যদি সম্ভৱ হয় জানিবলৈ চেষ্টা কৰক টমাছ। হয় জয়ন্ত, যদি সম্ভৱ হয় মই জানিবলৈ চেষ্টা কৰিম স্বাস্থ্যকৰ্মীসকলৰ পৰা, কিন্তু মই বৰ্তমান দেখুৱাইছোঁ, মই কেমেৰা পাৰ্চন দিনেশ দাসক অনুৰোধ জনাইছোঁ ইয়াৰ বাহিৰৰ পৰিৱেশটো দেখুৱাবৰ বাবে। ইয়াত বৰ্তমান যিসকল লোক ইয়াত প্ৰৱেশ কৰিছে আমি দেখিছোঁ ইয়াত কিছু সমাগম হৈছে, কিন্তু যিসকল লোক প্ৰৱেশ কৰিছে তেওঁলোকক কিন্তু সকলোকে বাহিৰত চেনিটাইজাৰ, তেখেতলোকক হাত পৰিষ্কাৰ কৰা হৈছে, তাৰ উপৰিও কিছু ধুবলৈ ব্যৱস্থা কৰি দিয়া হৈছে, তেনেধৰণে কিছু ব্যৱস্থা কৰাৰ পিছতহে ভিতৰলৈ প্ৰৱেশ কৰিবলৈ দিয়া হৈছে। আৰু ইতিমধ্যে আমি আজি দুদিনৰ পূৰ্বে যেতিয়া প্ৰতিবেদন প্ৰস্তুত কৰিছিলোঁ অসম চিকিৎসা মহাবিদ্যালয়ত, তেতিয়া এটা কথা কৈছিলে যে 200তকৈ অধিক N95 মাস্ক আৰু তাৰ লগতে 3 লেয়াৰ চাৰ্জিকেল মাস্ক 2000
বর্তমান ইয়াত মজুত আছে আর এই রোগের সঙ্গে যুঁজিবলে যথাসম্ভব যা দরবর প্রয়োজন বা যে ধরনের ইকুইপমেন্ট লাগে বেশিরভাগে বর্তমান মজুত আছে বলে ইতিমধ্যে জানাইছিল আর কেবাজন লোক ইতিমধ্যে চারিজনমান রোগীক আইসোলেট করা হয়েছিল বলেও কৈছিল কিন্তু গাত করোনা ভাইরাসের লক্ষণ ধরা নপরিলে কিন্তু যদি স্বাস্থ্যকর্মী মানে পাও কথা জানিবলে চেষ্টা করি কিন্তু বর্তমান ওসর ইয়াত নাই সকল মন্ত্রীগী অহারে সকল বর্তমান ব্যস্ত হয়ে পড়ছে আমি পরবর্তী সময় জানিবলে চেষ্টা করি যদি আরো কোনো আছে এলোক আমি কথা পাতি চেষ্টা করি কিন্তু বর্তমান সময় সকল বর্তমান ব্যস্ত হয়ে পড়ছে পরবর্তী সময় আমি দর্শকক জানাবলে চেষ্টা করি যে কেনকা ধরনের ইয়াত উপকরণ বা কেনকা ধরনের দরব পাতি মজুত আছে বা কি কি ব্যবস্থা বিশেষভাবে গ্রহণ করেছে সেয়া পরবর্তী সময় আমি জানিবলে চেষ্টা করি আর জয়ন্ত এইটাই জানাইল ডিব্রুগড় শহরখন কিন্তু লোকসকল যদি বিশেষ কারণে থাকে কোনো লোক কিন্তু বাহিরে ওলোয়া নাই গতি শহরখন প্রায় সংখ্যক খালি হয়ে পড়ছে রাজপথত কোনো ধরনের ট্রেফিক জাম নাই আর প্রত্যেক ব্যবসায় প্রতিষ্ঠানতে ইতিমধ্যেই কিছু ধরনের ব্যবস্থা করেছে রাইজ সতর্ক হয়েছে রাইজ সজাগ হয়েছে। টমাস আপনি আমার সুত্রে সংযুক্ত হয়ে থাকবে পুনের আহিম আপনার কাছে মন্ত্রী হিমন্ত বিশ্ব শর্মায় বর্তমান AMCHর অধ্যক্ষ অধীক্ষক তথা প্রতিটি বিভাগের চিকিৎসকর সুত্রে গুরুত্বপূর্ণ বৈঠকত মিলিত হয়েছে আর বৈঠকের অন্তত সংবাদ মাধ্যমের আগত কি মন্তব্য করে সে অত্যন্ত লক্ষণীয় হব। টমাস পুনের আহিম আপনার কাছে